Hello. Magduban ba kayo call? Hello. Arsen. Ayan sa money plant ko dal. Ito kena ka logay baru. Aji mo ito logay logua tari ka to dekho bhi so apnal ko. Kintu kotha hol ki aji money plant logua bar nasi le to. Habi to mo আগতে যিখিনি নিয়ম পালন কৰি মই লগালোঁ সেইখিনি বহুতেই গ্ৰথ হৈ আছে বহুতেই আছে এইকেইটা ডাল বৰ বেছি ওলমি গৈছিলে সেইকাৰণে মই লগাব বিচাৰিছোঁ ইয়াৰ লগোৱাৰ তাৰিখা কেনেকৈ লগাব লাগে ইয়াৰ কি কি প্ৰচেছ আছে ইয়াৰ থোৱাৰ দিশ কোনটো এইবিলাক মই আপোনালোকক জনাই আছোঁ তাৰপিছত এইটো কলিয়াছৰ পুলি এটা এনেই হৈছিলে এইটো খুব সুন্দৰ লাগে ধুনীয়াকৈ গ্ৰথ হ'লে ডাঙৰ ডাঙৰ পাত হয় ইয়াৰ তাৰিখা কেনেকৈ লগাব লাগে কলিয়াছ কি কি টিপছ আছে কেনেকুৱা জেগাত থ'ব লাগে সেই বিষয়ৰ টিপছ এইটো হৈছে ৰিঅ' এইকেইটা পুলি যিখিনি পুলি মোৰ অভাৰ হৈ আছে বাহী মই সেইখিনিকে লগাই আপোনালোকক আজি দেখুৱাওঁ এইকেইটা চাওক এইকেইটা ডালিমৰ পুলি মই ফুলৰ লগতে ফল মূলৰো পুলি লগাই থৈছোঁ বহুত এনেকুৱা ডালিম বহুত পুলি আছে এইকেইটা কচুৱা অলপ ডাঙৰ হৈছে লগাব পৰা হ'ল সেইবাবে মই উঠাই আনিছোঁ এইকেইটাও লগাই দেখুৱাম আপোনালোকক গতিকে আজি মই এইখিনি কিছুমান কেইটামান পুলি লগাই দেখুৱাওঁ ইয়াৰ থোৱাৰ দিশ বা শুদ্ধভাৱে ক'ত কেনেকৈ থ'লে হ'ব ৰ'দ ছাঁ সাৰ কেনেকৈ পানী দিব লাগে ইয়াৰ বিষয়ে আপোনালোকক মই জনাওঁ দেখুৱাওঁ গতিকে আহকচোন মই ভিডিঅ'টো আৰম্ভ কৰি আপোনালোকক শ্বেয়াৰ কৰোঁ দেখুৱাওঁ সকলোৱে ভিডিঅ'টো ভাল শেষলৈকে চাব কেনেকুৱা হয়নো এইটো হ'ল মানি প্লাণ্ট মানি প্লাণ্ট মই এইখিনি এইকেইটা অফাৰ বাঢ়িলে দাম বহুত বাঢ়ি গ'ল সেইবাবে মই ইয়াক এইকেইটা ভাবি লগাই থওঁ মোৰ কিন্তু মানি প্লাণ্ট ৰোৱাৰ তাৰিখা বহুত আছে প্ৰচেছ বহুত আছে মই আগতে লগাৰ যিখিনি প্ৰচেছত লগাব লাগে যিখিনি নীতি নিয়ম আছে সেইখিনি কৰি আগতে মই বহুত লগাই থৈছোঁ বহুত গ্ৰথ হৈ আছে মোৰ অভাৰ মানি প্লাণ্ট আছে গতিকে এইকেইটা ভাবিলোঁ দেখুৱাওঁতে আজি কাটোতে এইকেইটা লগাই দিওঁ গতিকে আপোনালোকক লগাই দেখুৱাওঁ আপোনালোকে এটা কথা মন কৰিব মানুহে কয় যে মানি প্লাণ্ট ঘৰত থাকিলে টকা পইচাৰ অভাৱ নহয় কিন্তু এটা কথা কৰ্মও কৰিব লাগিব টকা পইচা ঘটিবলৈ ইনকাম কৰিবলৈ অকল মানি প্লাণ্ট লগাই থ'লেই লগাই সেইটোও এটা শুদ্ধ কথা লগাই থ'লেও হ'ব কিন্তু কথা হ'ল কি ইয়াৰ লগোৱাৰ তাৰিখাটো ইয়াৰ শুদ্ধভাৱে মই ভিডিঅ' দি থৈছোঁ এতিয়া মই ইমানখিনি বহলাই আপোনালোকক নকওঁ মানি প্লাণ্ট লগোৱাৰ শুদ্ধ তাৰিখা প্ৰচেছ মই সকলোখিনি থোৱাৰ দি কৈ থৈছোঁ ভিডিঅ'ত আছে মোৰ ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে তাত গৈ ভিডিঅ' চাব পাৰে মানি প্লাণ্টৰ বিষয়ে কিন্তু মানি প্লাণ্ট লগাবলৈ হ'লে শুদ্ধ বাৰ হৈছে বুধবাৰ আৰু মানি প্লাণ্ট এটা পুলিকৈ লগাব নালাগে মানি প্লাণ্ট সদায় দুটা পুলি লগাব লাগে মোৰ আজি দুটা চাৰিটা হৈ গ'ল তিনিটা চাৰিটা পাঁচটা হৈ গ'ল গতিকে মোৰ আজি বিশেষকৈ মই নিয়ম পালন কৰিব লাগিছিল কিন্তু মই আজি শনিবাৰ হ'ল মই কৰা নাই মোৰ বাঢ়ি থকাভাৱে পটকৈ কাটি পালোঁ সেইবাবে মই লগাই দিছোঁ কোনো কথা নাই কিন্তু প্ৰথমজোপা ঘৰত যিজোপা মানি প্লাণ্ট লগাব সেইজোপা কিন্তু শুদ্ধ তাৰিখা শুদ্ধভাৱে শুদ্ধ প্ৰচেছত যদি আপোনালোকে লগায় নিশ্চয় আপোনালোকে তাৰ ফল পাব মই সেই প্ৰথম মানি প্লাণ্টজোপা লগাই বহুতখিনি ফল পাইছোঁ সেইবাবে মই আপোনালোকক কৈছোঁ আৰু তাৰ ভিডিঅ' মই দি দিলোঁ গতিকে আছে মোৰ তাৰ ভিডিঅ' দিয়া আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে দিয়া গৈ চাবগৈ পাৰে মানি প্লাণ্ট প্ৰথম লগাওঁতে আপোনালোকে এটা কইন্স যিকোনো কইন্স পাঁচটকীয়া দহটকীয়া হওক এটকাই হওক আপোনালোকে দি পেলাই লক্ষ্মীমাৰ নাম লৈ লগাব বুধবাৰে আপোনালোকে নিশ্চয় ফল পাব আৰু এটা কথা মানি প্লাণ্ট সদায় দক্ষিণ পূব কোণত হ'ব লাগে দক্ষিণ পূবৰ যিটো চুক থাকে উত্তৰ কোণ থাকে যদি দক্ষিণ পূব কোণত আপোনালোকৰ দৰজা থাকে দৰজাৰ সোঁ চাইডে হ'ব লাগে মানি প্লাণ্ট হোৱাৰ গতিকে
ইয়াৰ বহলভাৱে মোৰ ভিডিঅ'ত চালে আপোনালোকে সকলোবোৰ গম পাই যাব। গতিকে আজি মই এইকেইটা লগোৱাৰ বাবে আপোনালোকক এইকেইটা কথা জনাই দিছোঁ। আৰু আমাৰ ফুলনি বাৰীত যিবিলাক এক্সট্ৰা ফুল অভাৰ পুলি বাঢ়ি থাকে বা বেছিকৈ ওলাই থাকে, যিটো পটত বা যিটো টাবত জেগা কম হয় কম হয়, ফুলখিনি অভাৰ হৈ যায়, সেইখিনি আমি উঠাই দি বেলেগত লগাব লাগে। সেইটো তেতিয়াই ফুলজোপাই বেছি ধুনীয়া গ্ৰোথ হয়। এইটো হৈছে কলিয়াছ। কলিয়াছ এভেইলেবল মোৰ, বৰ বেছি ভেৰাইটিজ নাই, তথাপিতো অলপ আছে, দেখিবলৈ খুব সুন্দৰ হৈ আছে। মই আপোনালোকক দিছিলোঁ ভিডিঅ', কলিয়াছৰো ভিডিঅ' আছে মোৰ, চাবগৈ আপোনালোকে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। কলিয়াছ লগাওঁতে এইখিনিতে আঁঠু কাটিও যদি আপোনালোকে লগাই দিয়ে এইটো বাঢ়ি যাব, কিন্তু এইটো মোৰ পৰি থকা পুলি শিপা ধুনীয়া শিপা ওলাই আছে, গতিকে এইটোকে মই এনেকৈয়ে লগাই দিওঁ। এইটো ডাঙৰ হৈ আছে, ডাঙৰ হ'লেও ইয়াক লগালে ধুনীয়া গ্ৰ'থ হ'ব, কিন্তু মেইন কথা হ'ল ইয়াৰ এই আগটো কাটি দিব। এই আগটো কাটি দিলে সি ইয়াক আকৌ দুইফালৰ পৰা গ্ৰ'থ হ'ব, জোপোহা হ'ব, যিমানেই কলিয়াছজোপা বাঢ়ি যাব, আগটো বাঢ়ি গৈ থাকিব, সিমানেই আপোনালোকে টেনশ্যন কৰি গৈ থাকিব, কলিয়াছ জোপোহা হৈ গৈ থাকিব আৰু বৰ সুন্দৰ হ'ব, খুব সুন্দৰ হ'ব। এনেকৈ কলিয়াছ এই লগালে বহুতখিনি ভেৰাইটিজৰ কলিয়াছ এটা এটা লগায়, যদি আপুনি এক শাৰী কৰি শাৰী পাতি থৈ দিয়ে বিৰাট সুন্দৰ লাগে দেখিবলৈ। মই তেনেকৈ থৈছোঁ, মোৰ গোটেই কলিয়াছৰ ভিডিঅ' ৰীল সকলোখিনি দিয়া আছে, আপোনালোকে চাব পাৰে। এইটো কি মই নাম নাজানো, এজোপা এজোপা সৰু বন মই আজি পিহিৰ ঘৰলৈ গৈছিলোঁ, তাৰ পৰা লৈ আহিছিলোঁ ডাঙৰকৈ, গতিকে ডাঙৰকৈ এটা মোৰ টাবত আছে, এইটো ভাবিলোঁ দুটা পুলি উঠাই আৰু ডাঙৰ কৰি দিওঁ। গোটেই মাটিত দিলে গোটেই বহুত ডাঙৰ বহল হৈ যায়, খুব সুন্দৰ লাগে দেখিবলৈ, এনেকৈ যোন গোট খাই গোট খাই যায়, গতিকে মই ইয়াৰ ভাগ কৰিছোঁ, ভাগ কৰি ভাগ কৰি ইয়াৰ পুলি খুব ভাল লাগে। ইয়াৰ নামটোহে মই নাজানো, নাম আছিলে কিন্তু বৰি বনৰ দৰে বাঢ়ি বাঢ়ি গৈ থাকে, দোকানখন ভৰ্তি হৈ যাব যদি আপোনালোকে মাটিত লগায়, খুব ভাল লাগে দেখিবলৈ, সিহঁতৰ দোকানত বৰ সুন্দৰ লাগিলে দেখি, সেইবাবে মই লৈ আহিলোঁ। পৰিৱেশখিনি মোৰ বহুত ডাঙৰ ডাঙৰ হ'ল, এইখিনি এইখিনি ডাঙৰ ফুল লগোৱাৰ পৰিৱেশ হয়। কথাটো মই লগাই দিছোঁ। আৰু এটা কথা, সকলো ফুলৰে পুলি লগাব পাৰে, ডাল কাটিং কৰি আপোনালোকে লগাব পাৰে, ডাল কাটিং কৰাৰ লগোৱাৰ প্ৰচেছৰো মোৰ ভিডিঅ' দিয়া আছে, সেইখিনিও চাব পাৰে আপোনালোকে। আজি মই বৰ বিশেষ ৰোৱা নাই, এই কেইটামানকে লৈছোঁ। এইকেইটা হৈছে ডালিমৰ পুলি, ডালিমৰ পুলি বহুতখিনি আছে, মোৰ অলপ চেল হৈ গ'ল, এইকেইটা সৰু হৈ আছিলে বুলি উঠোৱা নাছিলোঁ, এতিয়া উঠাইছোঁ। এইটো বেদনা বুলি কয়, বেদনা ডালিম, যিটো বহুত ডাঙৰ ডাঙৰ হয়, একদম ডাঙৰ ডাঙৰ ফুলবোৰকে, এইটো মোৰ ঘৰত আছে, বহুত লাগে, গছজোপা ভৰি লাগে, কিন্তু থাকিলে কি হ'ব, মোৰ ডালিমৰো আপোনালোকক মই ভিডিঅ' দি থৈছোঁ, মোৰ ঘৰৰ যিখিনি ডালিম আছিলে, কাৰণ আমি খাবলৈ নাপাওঁ, সেই বান্দৰে সৰুৱাই পেলাই খায়, খুব নষ্ট কৰে, সেয়েহে মই পুলিখিনিকে পচাই পেলাই এনেকৈ পুলি বনাইছোঁ, গুটিখিনিকে পচাই পুলি বনাই দিছোঁ, এনেকৈ মানুহে বিচাৰে, এই দি দিওঁ এনেকৈ, গুটিখিনি দিয়াও হ'ল তেনেকৈ, এইকেইটা আজি উঠাই পেলাই লগাই দিওঁ। পুলি যিকোনো পুলি ৰোৱাৰ তাৰিখা মইতো সদায় কৈ থাকোঁ ভিডিঅ'ত, যে যিকোনো পুলি ৰুলে এইটো ফলটো আমি পুলিটোৱে বা কাটিঙৰ ডালটোৱে কৰিব নালাগে, নাই আঙুলিৰে নাই এনেকুৱা ষ্টিকেৰে এইটো হোল কৰিব লাগে, কাৰণ কেলৈ যদি পুলিটোৱে বা ডালটোৱে কৰে আপুনি ইয়াত হেঁচা খায়, ই দুখ পায়, এইটো দুখ পালে মানে ইয়াৰ বাচি থকাৰ চান্সটো নাথাকে, দুখ পালে খুব দেৰি হ'ব বাচিলেও, সেই গতিকে এইটো তেনেকৈ কৰি লগাব। এতিয়া ডালিম পুলি এইটো হৈছে ৰিঅ'
আছে, বহুতখিনি কিনি মোৰ সেল হৈ গ'ল, কিন্তু এতিয়া মোৰ খুব কম আছে, কমকৈ আছে। সেয়ে ভাবিলোঁ আজি ইয়াৰ পুলি কেইটামানো লগাই দিওঁ। কিন্তু চাওক ইয়াৰ আলু হৈ যায়গৈ, বা আগলৈকে এনেকৈ আলুটো গুৰিত আলু হৈ গৈ যাব, কিন্তু ছাইডত ইয়াৰ সোপা ধৰি ধৰি ছাইডতে এনেকৈ এনেকৈ মেলি পুলি খুব সুন্দৰ লাগে। ইনডোৰ প্লেণ্ট কৰিব পাৰি, ইনডোৰ প্লেণ্টে হয়, বাহিৰত থলে পূৰা ৰঙা এনেকুৱা হৈ যায় বাহিৰ চাইডেও, কিন্তু ভিতৰত থলে এইটো সেউজীয়া গ্ৰ'থ ধুনীয়া কালাৰ হৈ থাকে, খুব ভাল লাগে, ধেৰ হৈ যায়। মই ইনডোৰত ৰাখিছোঁ, কিন্তু এইকেইটা মোৰ বাহিৰত থকা বহুতখিনি পুলি ওলাই আছিলে, সেইবাবে মই ভাবিছোঁ এইখিনি এইকেইটা মই লগাই থওঁ, কাৰণ এইকেইটা ডাঙৰ ডাঙৰ হৈ আছে, অলপ সময়ো ডাঙৰ। গতিকে আপোনালোকে এনেকৈ লগাব, ফুলনিবাৰীত অভাৰ ফুল এজোপা গছত যদি পুলি বা ডাল ঢেৰ হৈ থাকে, তেতিয়া আপোনালোকে কাটিং কৰি বা পুলি হিচাপত এনেকৈ লগাই লগাই ঢেৰ কৰিব পাৰে। কিনি কিমান কিনিব, কিমান খৰচ কৰিব, কিন্তু নতুন ফুলটো আনিব পাৰি, এজোপা আনি আপুনি ঘৰত ঢেৰ বনাব পাৰি। গতিকে এইখিনি তাৰিকা আজি ফুল লগোৱাই সকলোখিনি প্ৰচেছ মই আপোনালোকক ক'লোঁ। গতিকে এনেকৈ ফুল লগাব, সকলোৱে ফুলনিবাৰী শুৱনি কৰিব। মই অহা ভিডিঅ'ত মই মোৰ নাৰ্চাৰীৰ টৰটো দিম, আপোনালোকে চাব সদায়। সকলোৱে প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব। সকলোকে মোৰ অনুৰোধ যে আপোনালোকে মোৰ চেনেলটো চাই যেন ছাবস্ক্ৰাইব কৰে। আৰু আজিলৈ মই ভিডিঅ'টো এইখিনিকে দেখুৱাই আপোনালোকৰ পৰা ছাবস্ক্ৰাইবৰ আশা কৰি ভিডিঅ'টি সামৰি দিছোঁ। ধন্যবাদ।